হ্যালো এভরিওয়ান, হোম কিচেন ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো। সকলোকে গণতন্ত্র দিবসৰ শুভেচ্ছা জনালো। এয়া চাওক, আজি ৰাতি মই উঠি দিলো, কাৰণ আজি গণতন্ত্র দিবস, আমাৰ আত্মসহায়ক গোটৰ মিটিং এখন আছে 26 জানুৱাৰীৰ কাৰণে, তাতে মাতিছে। তো সোনকালে উঠি দিলো, আমাক 8 বজাত যাব দিছে। তো এতিয়া চাম, আৰু এইফালে বাহিৰত ইমান কুঁৱলি, একেবাৰে দেখাই নোযোৱা হৈছে। এতিয়া 7:45 হৈছে। আমি আহি পালোঁ, ইয়াত বেংকৰ বাইদেউ আছে, আৰু বাইদেউৱে আমাক দুদিনমান আগতে যে দিছিলে প্ৰধানমন্ত্ৰী মহিলা উদ্যমিতা আঁচনি ফৰ্মখন, তাৰে বিষয়ে ইয়াত বহিব দি কেনে আমাক বুজাই দিলে, আৰু বহুত মানে আঁচনিৰ বিষয়ে ক'লে। আৰু ইয়াত আমাক চাহ মিঠাইও খোৱালে। ঘৰ আহি পালোঁ, ৰিহানে খেলি আছে, তো ৰিহানক নাস্তা বনাই দিলোঁ। এতিয়া ঘৰৰ কামত লাগি যাম। আৰু এইফালে বাহিৰত খিৰিকীৰে দেখা পালোঁ ষ্টুডেণ্টবিলাকে, ইমান ডাঙৰ পতাকা লাইফত ফাৰ্ষ্ট টাইম দেখিছোঁ দেই। ইমান ডাঙৰ পতাকা এইবাৰে ফাৰ্ষ্ট এনেকৈ লৈ গৈছে, তো ওলাই গৈ দেখিলোঁ আৰু আপোনালোকৰ কাৰণে এয়া ৰেকৰ্ড কৰি ৰাখিলোঁ। দিনটোৰ কাম কাজ সামৰি ভাত পানী খাই অকণমান ৰ'দত বহিছোঁহে, কাৰণ কিচেনটোত সোমাই থাকি থাকি বহুত ঠাণ্ডা লাগি যায়, তো অকণমান ৰ'দত বহিলে ভাল লাগে। আৰু এইফালে ৰিহানে মোৰ কাৰণে চকলেট লৈ আহিলে। ফ্ৰেণ্ডছ, মোৰ পিঠা বনোৱা হৈ গ'ল, আৰু গৰম গৰম তেল পিঠাৰে চাহৰ জুতি ল'লোঁ, কাৰণ আবেলিৰ কাৰণেহে বনাইছিলোঁ, তো অকণমানেই আছিল, তো পটককৈ হৈ গ'ল। আৰু এতিয়া ৰিহানক কিতাপ পঢ়ুৱাম। ৰিহানে আগতে আহি কিতাপ লৈ বহিছিল, মই ভাবিছোঁ যে সি কিতাপ পঢ়ি আছে চাগে, তো আহি চাওঁ কিতাপকেইখন লৈ বোলে জেৰক্স কৰি আছে। মোক কৈ আছে, আম্মা আগত কিতাপকেইখন জেৰক্স কৰি লওঁ, মানে এইটো তাৰ জেৰক্স মেচিনহে, জেৰক্স কৰি আছে কিতাপকেইখন, এতিয়া তাক পঢ়ুৱাব লাগিব। আৰু ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।